মহিলাৰ বিৰুদ্ধে অশালীন মন্তব্য কৰি অৱহেক্ষক গ্ৰেপ্তাৰ হ'ল আচাৰ্য পংকজ পাঠক। আচাৰ্য পংকজ পাঠক বিধান দি বিপদত এই স্বয়ম্ভু আচাৰ্যজন হাউলি কোলাজাৰত গ্ৰেপ্তাৰ পংকজ পাঠক সম্প্ৰতি হাতীগাঁও আৰক্ষীৰ জিম্মাত এই স্বয়ম্ভু আচাৰ্যজন নিজকে বন ঔষধিৰ গুৰু বুলি ভবা স্বয়ম্ভু এইজন আচাৰ্য পংকজ পাঠকক বুধবাৰে নিশা গ্ৰেপ্তাৰ কৰে বৰপেটা আৰক্ষীয়ে। হাউলি কোলাজাৰৰ মুছলিমপট্টি গাঁৱৰ এঘৰ লোকৰ ঘৰত আত্মগোপন কৰি থকা অৱস্থাত গ্ৰেপ্তাৰ কৰে অসম আৰক্ষীয়ে। সামাজিক মাধ্যমত মেথিগুটি গোমূত্ৰৰ বিধান পৰেশ বৰুৱা কাঁহৰ ঔষধ খাবলৈ দি পাব্লিচিটি বিচৰা এইগৰাকী স্বয়ম্ভু আচাৰ্য এতিয়া ৰঙা ঘৰৰ আলহী। শেহতীয়াকৈ এগৰাকী মহিলা সাংবাদিকক লৈ কৰা এটা মন্তব্যৰ পাছতে পংকজ পাঠকৰ বিৰুদ্ধে ৰাজ্যৰ বিভিন্ন থানাত ৰুজু হৈছিল গোচৰ। হাতীগাঁও থানাত সেই মহিলা সাংবাদিকগৰাকী তৰা এটা গোচৰৰ ভিত্তিতে স্বয়ম্ভু আচাৰ্যজনক গ্ৰেপ্তাৰ কৰে অসম আৰক্ষীয়ে। হাতীগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি ৰাতিয়ে গুৱাহাটীলৈ লৈ আহে পংকজ পাঠক। ফেচবুকত মহিলাৰ বিৰুদ্ধে উদ্ভৱ মন্তব্য তথা মহিলা সাংবাদিকক ছ'চিয়েল মিডিয়াত অপদস্থ কৰাৰ ফল হাতে হাতে পালে পংকজ পাঠকে। ইমানৰ পাছতো কিন্তু এইজনে স্বয়ম্ভু পংকজ পাঠক অকণমানো অনুতপ্ত নহয়। প্ৰেছ মিট দিহে বোলে নিজকে দুখমুক্ত কৰিব এইজনে স্বয়ম্ভু পংকজ পাঠকে। হাতীগাঁও আৰক্ষীয়ে পংকজ পাঠকৰ বিৰুদ্ধে 333/22 নম্বৰত ৰুজু হোৱা গোচৰৰ ভিত্তিত ধাৰা সন্নিৱিষ্ট কৰিছে ভাৰতীয় দণ্ডবিধি US 354A 509 IPC RW 67A IT Act। যোৱাকালি আমি হাউলিৰ পৰা বৰপেটা পুলিচৰ সহযোগত তেওঁক আমি আটক কৰিবলৈ সক্ষম হওঁ আৰু আজি ৰাতিপুৱা আমাৰ হাতীগাঁও থানালৈ অনা হয়। আছে গোচৰ নম্বৰ 333/2022, ধাৰা আছিলে 354A 509 আৰু 67A IT Act। সকলোকে সময়ে সময়ে বিধান প্ৰদান কৰি অহা এইগৰাকী পাঠক দাদাৰ বিৰুদ্ধে আৰক্ষীয়ে কি কি বা বিধান প্ৰদান কৰে সেয়া হ'ব লক্ষণীয়। ভিডিঅ' জাৰ্নেলিষ্ট কংকন স্বৰ্গীয়াৰীৰ সহযোগত গুৱাহাটীৰ পৰা মনোজ বৰাৰ প্ৰতিবেদন, ঈশান নিউজ।